নমস্কাৰ, আমি যোৱা ক্লাছত যি চাৰিটা প্ৰুফ কৰিলোঁ বিভাজ্যতাৰ মৌলিক ধৰ্মৰ, আমি ইয়াৰ পিছৰ 5 নম্বৰৰ পৰা প্ৰুফকেইটা কৰি চাওঁ। 5 নম্বৰ প্ৰুফটোৰ পৰা আৰু আমাৰ 5 নম্বৰটো কি দিয়া আছে, বি ডিভিজিবল বাই এ আৰু এ ডিভিজিবল বাই বি, যদি আৰু যদিহে, ইফ এণ্ড অনলি বুলি কৈছে, যদি আৰু যদিহে, যেতিয়া আমাক এনেকৈ দিয়ে ইফ বা ইফ এণ্ড অনলি বুলি দিয়ে, বা ইফ এণ্ড অনলি ইফ, তেতিয়া আমি আমি জানোৱেই যে দুইফালৰ পৰা আমি কৰোঁ, যদি আৰু যদিহে ইকুৱেল আমাক প্লাছ মাইনাছ বি বুলি কৈছে। অৰ্থাৎ আমাক এইটো স্ক্ৰীণত থকা যিটো, এইটো প্ৰুফ কৰিবলৈ দিছে। আমি এইটো আৰম্ভ কৰি চাওঁ কেনেকৈ কৰে প্ৰুফটো। এতিয়া আমি ইয়াতো দিয়াই আছে, প্ৰথমে ধৰি লওঁ লেট বি ডিভিজিবল বাই এ, আৰু তাৰ অৰ্থটো হ'ল বি ইকুৱেল এ পি, পি বিলংছ টু জেড, মানে পি যিকোনো এটা অখণ্ড সংখ্যা। আৰু তাৰ লগতে আমি ধৰি লওঁ এইটোও দিয়া আছে এ ডিভিজিবল বাই এ বি, তাৰ অৰ্থ এ ইকুৱেল বি কিউ, কিউ বিলংছ টু জেড। এতিয়া আমি এই যে এ আছে ইয়াত, তাত আমি এইটো মান পাতি দিওঁ, এতেকে বি ইকুৱেল এ পি আছিলে, এইৰ জেগাত মই বি কিউ পাতি দিওঁ, আৰু এইফালে থাকি যাব বাহিৰত পি, হয়নে? অৰ্থাৎ কি পালোঁ আমি, বি ইকুৱেল বি পি কিউ পালোঁ। এতিয়া বি আৰু বি দুইফালে আছে, গতিকে আমি কি লিখিব পাৰোঁ ইয়াৰ জেগাত, পি কিউ ইকুৱেল ওৱান, এই বস্তুটো লিখিব পাৰোঁ। এতিয়া চোৱা, পি কিউ ইকুৱেল ওৱান কেতিয়া হ'ব পাৰে, পি কিউ ইকুৱেল ওৱান কেতিয়া হ'ব পাৰে, যদি পি ইকুৱেল ওৱান আৰু এণ্ড কি ইকুৱেল ওৱান, এইটো হ'ব পাৰে, নহ'লে বা অৰ পি ইকুৱেল মাইনাছ ওৱান আৰু কিউ ইকুৱেল মাইনাছ ওৱান, তাৰমানে মাইনাছ ওৱান মাইনাছ ওৱান মাল্টিপ্লাই কৰিলোঁ ওৱান হ'ব পাৰে, আৰু প্লাছ ওৱান প্লাছ ওৱান মাল্টিপ্লাই কৰিলোঁ ওৱান হ'ব পাৰে। এইটো আমি গম পালোঁ। এতেকে পি ইকুৱেল প্লাছ মাইনাছ ওৱান বা কিউ ইকুৱেল আমাৰ প্লাছ মাইনাছ ওৱান হ'ল। এতিয়া আমি ইয়াৰে কোনটো পি আৰু কিউৰ কোনটো লৈছিলোঁ, বিৰ লগত পি লৈছিলোঁ ন, বি ইকুৱেল এ পি লৈছিলোঁ, গতিকে আমি কি লিখিব পাৰোঁ, এতেকে বি ইকুৱেল এ ইনটু প্লাছ মাইনাছ ওৱান লিখিব পাৰোঁ। তাৰমানে পিৰ ভেলুটো প্লাছ মাইনাছ ওৱান পালোঁ, ইয়াৰ অৰ্থটো কি, বি ইকুৱেল প্লাছ মাইনাছ এ। গতিকে আমাক যিটো প্ৰুফ কৰিবলৈ দিছিলে, প্ৰথমে যদি আৰু যদিহে এইটো এ ইকুৱেল প্লাছ মাইনাছ বি, বা আমি ইয়াৰ অৰ্থাৎ কি লিখিব পাৰোঁ, যদি আমি এই কিউটো লৈ লওঁ, বা কিউ ইকুৱেল আমি প্লাছ মাইনাছ ওৱান লৈ ল'লোঁ, কিউ আছে ক'ত, ইয়াৰ জেগাত এইটোত আছিলে, গতিকে আমি এতেকে এ ইকুৱেল বি ইনটু প্লাছ মাইনাছ ওৱান লিখিলোঁ, ইকুৱেল প্লাছ মাইনাছ বি, গতিকে এ এ ইকুৱেল প্লাছ মাইনাছ বিটো আমাৰ প্ৰুফ হৈ গ'ল। এইটো এ ইকুৱেল প্লাছ মাইনাছ বি প্ৰুফ হৈ গ'ল আমাৰ। তাৰপিছত আমি বিপৰীত ক্ৰমে ধৰিলোঁ, এতিয়া এতিয়া প্ৰুফ হৈছে, তাৰপিছতে বিপৰীত ক্ৰমে ইনভাৰ্চলি, বিপৰীত ক্ৰমে আমি কি লওঁ, ধৰি লওঁ এ ইকুৱেল প্লাছ মাইনাছ বি, এতেকে আমি এ ইকুৱেল প্লাছ বি বা এ ইকুৱেল মাইনাছ বি লিখিব পাৰোঁ। যদিহে আমি ধৰি লওঁ এ ইকুৱেল বি, তাৰ অৰ্থটো হ'ল আমি এনেকৈও লিখিব পাৰোঁ, ইমপ্লাইজ এ ইকুৱেল বি ইনটু ওৱান, ইয়াৰ অৰ্থটো হ'ল যে এ ডিভিজিবল বাই বি, এইটো পালোঁ। আকৌ ইয়াত আমি লিখিব পাৰোঁ
इक्वल बी इंटु माइनास वान इने लिख पार गति के लिख पार ए इज डिविजिबल बाय बी आको जो इने के धरी लौं जे उल्टा तो धरी लौं बी इक्वल प्लस माइनास ए तार अर्थ तो हो गल बी इक्वल ए बी इक्वल माइनास ए जो बी इक्वल ए बुली धरो तार इम्प्लाइज तो हल कि बी इक्वल ए इंटु वान तार अर्थ तो हल बीक ए रे हरण कर पारि आरो से एकेदरे बी इक्वल ए माइनास लिखि लब पारो आमि इयार अर्थ तो हल कि बीक ए रे हरण कर पारि अर्थात आमि जेतिया ए इक्वल प्लस माइनास बी लैछो ए इक्वल प्लस माइनास बी बा बी इक्वल प्लस माइनास ए लैछो तेतिया आमार कि प्रूफ होइसेगे ए बी रे एक बी रे हरण कर पारि आरो बीक ए रे हरण कर पारि गति के आम पाँच नम्बर जी उपाद्य आ नियम सीट प्रमाण हल आम इिशर तो चाँ छम्बरते कि दिखे जो बी डिविजिबल बाय ए जो बी डिविजिबल बाय ए बी नॉट इक्वल जीरो प्रमाण कर दी मोड अफ ए मोड अफ बी प्रमाण कर प्रमाण कर शर्त दी बीक ए रे जो विभाज्य है बी जो ए रे विभाज्य और बी तो शून्य जो नए ते एर मान तो बर मानक सदा सो हम समान हम इतना আমাক কি দিয়া আছে বি এ ৰ বিভাজ্য গতিকে বি ইকুৱেল আমি লিখিব পাৰোঁ এ পি পি যিকোনো এটা বা অখণ্ড সংখ্যা এতিয়া যিহেতু আমাক কৈছে বি নট ইকুৱেল জিৰ' যদি বি জিৰ' নহয় যদি বি জিৰ' নহয় তেন্তে এ পিও নট ইকুৱেল জিৰ' হ'ব ए पीओ नॉट इक्वल जीरो हम इतना यारे पी कोनो कारणते जीरो हम नारे जी पी आसे पी के जीरो हम नारे कारण तो कि मैं पीरे आम जी मैंने जो शून्य नए बी जो एरे विभाज्य ए एने संख्या जो ए विभाज्य है ए तो शून्य नए शून्य हरण कथा नक और जो बी शून्य ना तेने पी कणते शून्य हम नारे जीतु बीक एरे विभाज्य गति के ए कणते शून्य हम नारे आम शून्य क्या हरण नकरवे और एट कथा कल मान तो जो शून्य नए ए शून्य ना तेने पी कणते शून्य हम नारे जो पी शून्य हम नारे तेज पार पिर जी मान पिर जी मान सीट निश्चय एकतक डांगर समान मान तो दी तर जी अकल निमेरिकल भल्यू तो ये वानतक डांगर मैं समान हम पारे कि वानतक सौ मैं शून्य नए शून्य नए शून्य नए बोले लिखीस इतना आम मोड अफ बी मानने कि लिख पार मोड अफ ए इंटु मोड अफ पी लिख पार जीतु बी इक्वल ए पी आसे इतना ये जी मोड अफ ए और मोड अफ पी एक मोड अफ एटक डांगर हम डांगर समान हम कारण जीतु पी जो पी एक हो जाए पी जो वान होते मोड अफ ए इक्वल मोड अफ ए और पी जो मोर देन वान हो जाए पूरण फल तो एटक निश्चय डांगर हम गए सीट कथार कि लिख पार इतक दिले मोड अफ बी ग्रेटर देन इक्वल मोड अफ ए गति के प्रमाण हो गल इतना यार पिछर तो कर सात नम्बर तो कि दिया आसे जो
बी डिविजिबल बाय ए आरो सी डिविजिबल बाय ए तेंते बी एक्स प्लस सी वाई डिविजिबल बाय ए अमाक से जोट एक्स कॉमा वाई जी कुनो अखंड संख्या एक्स कॉमा वाई बिलोंग्स टू जेड इसे देखी से तुम लोग प्रूफ कर कि शर्त वि एरे हरण जाए और सी एरे हरण जाए मैं वि और सी दूटा के एरे हरण पारि मैं विभाज्य एने के लिख पारि आम मैं वि एक्स प्लस सी वाई जो जिको अखंड संख्या इतना आम दिया कि दिया गिवेन वि डिविजिबल बाय ए तार ठाईत मैं कि लिख पारो वि इकुअल ए पी लिख पारो मैं पि जिको अखंड संख्या धरी ल তেনেকে মোক কি দিছে যে সি কো মই এৰে হৰণ কৰিব পাৰোঁ গতিকে সিৰ জেগাত মই এ কিউ লিখিব পাৰোঁ গতিকে কিউ যিকোনো এটা অখণ্ড সংখ্যা এতিয়া কাম এটা কৰোঁ প্ৰশ্ন দিয়া আছে আমাৰ এক্স কমা ৱাই যিকোনো অখণ্ড সংখ্যা এইটো দিয়া আছে প্ৰশ্নত গতিকে মই এই যে দুটা পালোঁ এইটো এটা পালোঁ এইটো এটা পালোঁ ইহঁতৰ লগত মই মাল্টিপ্লাই কৰি দিওঁ বিৰ লগত এক্স মাল্টিপ্লাই কৰোঁ এতিয়া হৈ যাব এ পি এক্স মনত ৰাখিবা এক্স এক্স আৰু ৱাই দুয়োটাই অখণ্ড সংখ্যা হৈ গ'ল তাৰপিছত এনেকৈ মই চিৰ লগত ৱাই পূৰণ কৰিলে এইটো এ কিউ ৱাই হ'লগৈ এতিয়া এটা কাম কৰোঁ মই এইটো ওৱান লৈ লওঁ এইটোক টু লৈ লওঁ আৰু মই ওৱান প্লাছ টু কৰি দিওঁ ওৱান প্লাছ টু কৰি দিওঁ কি পামগৈ বি এক্স প্লাছ চি ৱাই ইকুৱেল এ পি এক্স প্লাছ এ কিউ ৱাই এতিয়া এই শাৰীটোত বি এক্স প্লাছ চি ৱাই থাকক এ কমন আহিব পি এক্স প্লাছ কিউ ৱাই এতিয়া এইটো গোটেইটো অখণ্ড এইটো অখণ্ড আৰু দুটা অখণ্ড সংখ্যাৰ যোগফল সদায় এটা অখণ্ড সংখ্যা হয় যিটো আমাৰ ক্ল'জাৰ প্ৰপাৰ্টি আছিলে ক্ল'জাৰ প্ৰপাৰ্টি বা আমাৰ অসমীয়াতে কি বুলি কওঁ তাক আমি আবদ্ধতা সেইটো মতে দুটা অখণ্ড সংখ্যাৰ যোগফল সদায় অখণ্ড সংখ্যাই হয় গতিকে যদি এই গোটেইটো এটা অখণ্ড সংখ্যা হয় তেন্তে আমি কি ক'ব পাৰোঁ বি এক্স প্লাছ চি ৱাইক এৰে হৰণ কৰিব পাৰি এই যে প্ৰুফ হৈ গ'ল আমাৰ এতিয়া আমি তোমালোকৰ এই যিকেইটা প্ৰুফ কৰিলোঁ বিভাজ্যতাৰ এই প্ৰুফকেইটাৰ নিচিনা আইডিয়া ইউজ কৰি লৈ আমি কেইটামান অনুশীলনী প্ৰশ্ন কৰি চাওঁ তোমালোকৰ অনুশীলনী 3.3ৰ এক্সাৰচাইজ 3.3টামান প্ৰশ্ন কৰি চাওঁ কুৱেশ্যন নম্বৰ যিটো ওৱান আছে আমাক দিছে ইফ বি ডিভিজিবল বাই এ দেন শ্ব' ডেট বি ডিভিজিবল বাই মাইনাছ এ মাইনাছ বি ডিভিজিবল বাই এ আৰু মাইনাছ বি ডিভিজিবল বাই মাইনাছ এ এতিয়া এইটো প্ৰুফটো কেনেকৈ কৰিম আমি দেখাব দিছে দিয়া আছে আমাক গিভেন বি ডিভিজিবল বাই এ তাৰমানে বিক এৰে হৰণ কৰিব পাৰে বুলি আমাক কোৱা আছে তাৰ অৰ্থটো হ'ল বি ইকুৱেল এ এক্স যেনিবা চ' এক্স আমি ধৰিছোঁ যিকোনো এটা অখণ্ড সংখ্যা কিন্তু আমি এনেকৈও লিখিব পাৰোঁ বি ইকুৱেল এ মাইনাছ এক্স বুলি লিখিব পাৰোঁ কাৰণ যদি এক্স বিলংছ জেড হয় তেন্তে অভিয়াছলি মাইনাছ এক্স বিলংছটো জেডেই হ'ব গতিকে সেইটোৰ ফালৰ পৰা যদি চাওঁ আমি বি কেনেকৈ ৰাখি মাইনাছ এ ইয়াত ৰাখি এইফালে এক্স এক্স মানে লিখি দিব পাৰোঁ মাইনাছ এফালে লৈ গ'লোঁ এতিয়া আমি ইয়াত ধুনীয়াকৈ লিখি দিব পাৰোঁ বিক মাইনাছ এৰে হৰণ কৰিব পাৰি বুলি এইধৰণে আৰু সেই একেধৰণে আমি এই প্ৰুফটো যদি আগুৱাই নিওঁ তেতিয়াহ'লে বি আমি এ এক্স বুলি ধৰিছিলোঁ বা আমি লিখিব পাৰোঁ বি ইকুৱেল এ মাইনাছ এক্স এতিয়া সেই মাইনাছডাল আমি এইফালে নাৰাখি আমি ইয়ালৈ লৈ আহিব পাৰোঁ এ এক্স গতিকে কি হ'বগৈ এই যিটো মাইনাছ বি আছিলে তাক কোনে হৰণ কৰিব পাৰি এৰে হৰণ কৰিব পাৰি মাইনাছ বি এৰে বিভাজ্য বুলি আমি দেখাব
পারিলো। এটা শেষত এটা আছে যে মাইনাস বি ইজ ডিভিজিবল বাই মাইনাস এ। এটা সেটো কেনেকে দেখুৱাম, যেহেতু বি ডিভিজিবল বাই এ তার মানে বি ইকুয়াল এ এক্স, য'ত এক্স এটা অখণ্ড সংখ্যা। এতিয়া আমি এটা কাম কৰিব পাৰোঁ, দুইফালে মাইনাস ওৱান যদি পূৰণ কৰিলোঁ, ইয়াৰ লগত এটা মাইনাস ওৱান পূৰণ কৰিলোঁ এ এক্স, ইয়াৰ লগত এটা মাইনাস ওৱান পূৰণ কৰি দিলোঁ, আৰু কি ৰূপ ল'লেগৈ, এইটো মাইনাস বি ৰূপ লৈছে। এইটো মই এনেকৈ লিখিলোঁ নিজৰ সুবিধামতে মাইনাস এ এক্স বুলি লৈছে। গতিকে আমি কি লিখিব পাৰোঁ, এক্স বাদ দি যে মাইনাস বিক মাইনাস এৰে হৰণ কৰিব পাৰি। গতিকে আমি 3.3ৰ কুৱেশ্যন নম্বৰ 1ৰ প্ৰুফকেইটা কেনেকৈ এটা হিন্টো দিলোঁ, তেওঁলোকে ভালকৈ কৰিবা এইখিনি। এতিয়া আমি কুৱেশ্যন নম্বৰ 2 চাওঁ, নেক্সটটো কুৱেশ্যন নম্বৰ 2 কি দিয়া আছে, এ বি চি ডি নিৰ্দিষ্ট অখণ্ড সংখ্যা, তাৰমানে এ কমা বি কমা চি কমা ডি বিলংছ টু জেড। তেনে দেখুওৱা যে আমাক নাম্বাৰ 1 কি দেখাবলৈ দিছে, যদি বি ডিভিজিবল ডিভিজিবল বাই এ হয় তেন্তে আমি কি দেখাব লাগে, বি চি ডিভিজিবল বাই এ দেখাব লাগে। আৰু আমাক নাম্বাৰ 2 কি দিছে, যদি বি ডিভিজিবল বাই এ আৰু চি ডিভিজিবল বাই এ তেন্তে আমাক কি দেখাব লাগে, এ বি চি ডিভিজিবল বাই এ স্কুৱাৰ। এতিয়া আমি প্ৰুফটো কৰি আগবাঢ়ি যাওঁ প্ৰুফটোৰ ফালে। যিহেতু দিয়া আছে বি ডিভিজিবল বাই এ, ইয়াৰ প্ৰত্যক্ষ মিনিংটো কি হ'ল, বি ইকুৱেল এ পি, যেনিবা পি বিলংছ টু জেড। এতিয়া মই দুইফালে চি পূৰণ কৰি দিব পাৰোঁ, কাৰণ চি আমাৰ এটা অখণ্ড সংখ্যা বুলি আমাক কৈ থৈছে আগতীয়াকৈ। এইটো বি চি এনেকৈ লিখি ইয়াত মই এ ইনটু পি চি লিখি দিব পাৰোঁ, আৰু এইটোৰ পৰা মই অতি সহজে লিখি দিব পাৰোঁ যে বি চিক এৰে হৰণ কৰিব পাৰি। আমাৰ 1 নম্বৰটো আমি প্ৰুফ কৰিলোঁ। নেক্সট আমি 2 নম্বৰটো চাওঁ, আমাক 2 নম্বৰত কি কৰিবলৈ দিছে, বি ডিভিজিবল বাই এ, বি ডিভিজিবল বাই এ, ইয়াৰ অৰ্থটো হৈছে বি ইকুৱেল এ পি, য'ত পি বিলংছ টু জেড, অখণ্ড সংখ্যা এটা। আৰু আমাৰ চি ডিভিজিবল বাই এ দিছে, ইয়াৰ অৰ্থটো হ'লগৈ চি ইকুৱেল এ কিউ, এইটো এটা অখণ্ড সংখ্যা জানিবা। এতিয়া কি কৰিলোঁ আমি, এই এইটোক 1 নম্বৰ দি ল'লোঁ, এইটোক 2 নম্বৰ দি ল'লোঁ। এতিয়া 1 ইনটু 2 যদি পঢ়ি দিওঁ মই, তেতিয়া হ'ব বি ইনটু চি এইফালে, এইফালে এ পি ইনটু এ কিউ, আৰু এইটো অতি সহজে হৈ যাব বি চি, আৰু এইটো এ স্কুৱেৰ পি কিউ, অতি সহজে। এইটো দুটা অখণ্ড সংখ্যা পি আৰু কিউ, অখণ্ড সংখ্যা পূৰণ ফল অখণ্ড সংখ্যাই হ'ব। গতিকে আমি যদি এশাৰীকৈ লিখিব বিচাৰোঁ, ইয়াত এ স্কুৱেৰ এম লিখি দিব পাৰোঁ, য'ত এম ইকুৱেল পি কিউ, আৰু এম বিলংছ টু জেড, বা এম এটা অখণ্ড সংখ্যা। তেতিয়া যদি সেইটো এতিয়া বাজ্য লগাই দিলে কি হ'ব, বি চিক আমি কি আৰু হৰণ কৰি দেখুৱাইছোঁ, এ স্কুৱাৰ হৰণ কৰি দেখুৱাইছোঁ। গতিকে আমাৰ কুৱেশ্যন নম্বৰ 2 যিটো হয় সেইটো ছল্ভ হৈ গৈছে। তাৰপিছতে কুৱেশ্যন নম্বৰ 3 আমি চাওঁ। 3 নম্বৰ কুৱেশ্যনত দিছে সত্যাসত্য বিচাৰ কৰা, ট্ৰুথ আৰু ট্ৰু আৰু ফল চাব লাগে, আৰু যদি সঁচা বুলি ধৰা হয় তেন্তেতো প্ৰমাণটো কৰি দেখাব লাগিব, আৰু যদি মিছা বুলি কৈছোঁ তেনেহ'লে তাৰ এটা উদাহৰণ দিব লাগিব, এটলিষ্ট এনেকুৱা এটা উদাহৰণ দিব লাগিব যিটোৱে সেই উক্ত যিটো ষ্টেটমেণ্ট, যিটো গিভেন ষ্টেটমেণ্ট আছে তাক মিছা বুলি প্ৰুফ কৰি দিয়ে। এতিয়া ফাৰ্ষ্ট ষ্টেটমেণ্টটো আমাক কি দিয়া আছে, বি প্লাছ চি ডিভিজিবল বাই এ বুলি দিয়া আছে, আৰু ইয়াৰ পৰা আমি কি দেখাব লাগে, বি ডিভিজিবল বাই এ বা চি ডিভিজিবল বাই এ আমি সেইটো দেখুৱাব লাগে। এতিয়া দিয়া আছে বি প্লাছ চি এৰে বিভাজ্য, তেতিয়া মিনিংটো কি, বি প্লাছ চি ইকুৱেল এ পি, পি বিলংছ টু জেড। এতিয়া আমি জানো যে দুটা অখণ্ড সংখ্যা যোগ হ'লে অখণ্ড সংখ্যাই পায়, কিন্তু এতিয়া কেনেকুৱা ধৰণৰ অখণ্ড সংখ্যা হ'ব এইটো আমি আগতীয়াকৈ ক'ব নোৱাৰোঁ। তাৰমানে ইয়াত এৰে যে সম্পূৰ্ণৰূপে বিগ হৰণ কৰিব পাৰিব বা এৰে যে চি সম্পূৰ্ণৰূপে হৰণ কৰিব পাৰিব সেইটো কোনো কথা নাই, যাৰ কাৰণে আমি এইটো ষ্টেটমেণ্ট ফল্ছ বুলি ক'ব পাৰোঁ, ফল্ছ ষ্টেটমেণ্ট, অসত্য উক্তি। কেনেকৈ হ'ব, এতিয়া এটা এক্সাম্পল লৈ লওঁ,
ইকুয়েল মই 3 লৈ ললো, বি ইকুয়েল মই লৈছো 5, আৰু সি ইকুয়েল ললো মই 4। এতিয়া যদি আমি ভালকৈ চাওঁ, বি প্লাছ সি কিমান হ'ব, 5 + 4 = 9, আৰু আমাৰ কি আছিলে, এ ইকুৱেল 3। এতিয়া যিহেতু 9 ইজ ডিভিজিবল বাই 3, তার অর্থ এইটো নহয় যে মই এনেকে লিখি দিম 5 + 4 = 3, এইটো লিখিলো জানিবা, কিন্তু এইটো লিখি যদি মই যেটো আমাক প্রশ্ন বিচাৰিছে যদি ভাগ কৰি দেখুৱাও এইটোৰ পৰা, তেতিয়াহলে কি লিখিব লাগিব, 5 ইজ ডিভিজিবল বাই 3 বা 4 ইজ ডিভিজিবল বাই 3। আৰু এই দুইটা ষ্টেটমেণ্টে, এইটো ষ্টেটমেণ্টে হওক বা এইটো ষ্টেটমেণ্টে হওক, দুইটাই ভুল ষ্টেটমেণ্ট। মানে আমি এটলিষ্ট এনেকুৱা এটা এক্সাম্পল পালোঁ যে বি প্লাছ চি এৰে বিভাজ্য হ'ল বুলিয়ে, বা বি প্লাছ চি এৰে বিভাজ্য হ'ল বুলিয়ে, বি যে এৰে বিভাজ্য হ'ব বা চি এৰে চি যে এৰে বিভাজ্য হ'বই সেইটো কিন্তু নহয় কথাটো, সেইটো ভুল। পিছৰটো এতিয়া কুৱেশ্যন নম্বৰ 3ৰ 2 নম্বৰটো আমি চাওঁ, আমাক কি দিয়া আছে, এন ইজ ডিভিজিবল বাই এ, এন এৰে বিভাজ্য, তেনেকে এন ইজ ডিভিজিবল বাই বি, এন বিৰে বিভাজ্য। আমি তো দেখাব লাগে এন টু এ আৰু বিৰ পূৰণফলৰ বিভাজ্য হ'ব পাৰে। এতিয়া যিহেতু আমাক দিয়া আছে এন ইজ ডিভিজিবল বাই এ, আমি ইয়াৰ ঠাইত লিখিব পাৰোঁ এ ইকুৱেল, এন ইকুৱেল এ পি, পি যিকোনো অখণ্ড সংখ্যা, তেনেকে মই এইটো যিটো দিয়া আছে বি এন এৰ বিভাজ্য, এন এন বিৰে বিভাজ্য, সেইটো দিয়া আছেনে, এন বিৰে বিভাজ্য হয়তো দিয়া আছে, তাৰ অৰ্থত কি লিখিব পাৰোঁ, এন ইকুৱেল বি কিউ, কিউ বিলংছ টু জেড। এতিয়া আমি ইয়াক 1 নম্বৰ আৰু ইয়াক 2 নম্বৰ দি যদি এটা কাম কৰোঁ, চে 1 × 2 কৰি দিওঁ, ৰিজাল্টটো কি ওলাব, এন স্কোৱাৰ ওলাবগৈ, আৰু ইফালে এ পি ইনটু বি কিউ হ'বগৈ, যেনিবা পি আৰু কিউক অকলশৰে ৰাখি দিলোঁ, গতিকে এন স্কোৱাৰ ইকুৱেল এ বি, এইফালে পি কিউ হ'বগৈ। এইটো ষ্টেটমেণ্ট আমি লিখিব পাৰোঁ যে এন স্কোৱাৰক এ বিৰে অবিভাজ্য কৰিব পাৰি, মানে হৰণ কৰিব পাৰি, কিন্তু দেখাব লাগে কি, যে এন এ বিৰে অবিভাজ্য, কিন্তু আমি দেখাব পাৰিলোঁ এন স্কোৱাৰ এ বিৰে অবিভাজ্য, তাৰমানে আমাৰ এইটো অসত্য নেকি, এইটো যদি অসত্য হয় কেনেকুৱা হ'ব, কৰিছে আমি এক্সাম্পল লৈ লওঁ সেই একেধৰণৰে, এন ইকুৱেল লৈ ল'লোঁ 10, এ ইকুৱেল 2, বি ইকুৱেল 5, তাৰমানে 10ক 2ৰে হৰণ কৰিব পাৰি, ইয়াৰ ডাইৰেক্ট মিনিংটো হৈছে কি, এনক এৰে হৰণ কৰিব পাৰি, তেনেকৈ 10ক 5ৰে হৰণ কৰিব পাৰি, অৰ্থাৎ এনক বিৰেও পাৰি। এতিয়া আমি এ ইনটু যদি বি কৰি দিওঁ, এ ইনটু বি মানে 2 × 5 হৈ গ'ল 10, আৰু এন ইকুৱেল আমাৰ আছে 10, যিহেতু 10 টেনৰ বিভাজ্য। এতিয়াতো কিয় হ'ল, আমাৰ ইয়াত এন স্কোৱাৰ হিচাপে ওলাইছে, কিন্তু ইয়াত মোৰতো মানে কেনেকৈ ওলালে, যিটো প্ৰশ্ন বিচাৰিছে, প্ৰশ্ন বিচাৰিছে যে এনক এ বিৰ পূৰণফলেৰে মানে বিভাজ্য হয় নে নহয়, এইটো কিয় কিয় এইটো আমাৰ হয় বুলি ওলাইছে, ট্ৰু বুলি কিয় ওলাইছে, কাৰণটো হ'ল এই এ এনক এৰেও বিভাজ্য হৈছে আৰু এনক বিৰেও বিভাজ্য হৈছে, তাৰ অৰ্থটো কি, এ কমা বি হৈছে এনৰ উৎপাদক বা ফেক্টৰ। গতিকে যদি মাল্টিপল এটাক দুইটাৰে যদি হৰণ গৈছে, তেন্তে সি মানে চেপাৰে চেপাৰকৈ যদি হৰণ গৈছে, তেন্তে সিহঁতৰ পূৰণফলৰ তাক হৰণ যাব বুলি আমি বা অবিভাজ্য হ'ব বুলি ক'ব পাৰোঁ। গতিকে আমাৰ এইটো কেলকুলেশ্যনবিলাক ভুল লাগিছে, কিন্তু আমি এটা কাৰণেই ক'ব পাৰোঁ যে এ আৰু বি, এ আৰু বিয়ে এনক ধুনীয়াকৈ হৰণ কৰিব পাৰে। ইয়াৰ পিছতে অলপমান বেলেগ টপিক আছে, অবিভাজ্যটোৰে আছে বাৰু সহজ, আমি সেইখিনি ইয়াৰ যিটো পিছৰ ক্লাছ হ'ব তাত আমি ডিছকাছ কৰিম।